যে ধ ধুবুৰীত যি ৰাজনৈতিক অঘটন হয়তো ঘটিব পাৰে এই পূৰ্বানুমান বা আশংকা ইতিমধ্যে কৰা হৈছে যে ধুবুৰী যিটো সমষ্টি এই সমষ্টিটোত যিগৰাকী এ আই ইউ ডি এফৰ প্ৰাৰ্থী বদৰুদ্দিন আজমল যিগৰাকী আজমলৰ বাবে এই সমষ্টিটো ইতিমধ্যে দুৰ্গ হিচাপে বিবেচিত হৈছিল দুহেজাৰ ন দুহেজাৰ চৈধ্য দুহেজাৰ ঊনৈছ একেৰাহে তৃতীয়বাৰৰ বাবে জয়ী হৈছিল বদৰুদিন আজমল কিন্তু সেই বদৰুদ্দিন আজমলৰ দুৰ্গত আঘাত আনিছে ৰকিবুল হুছেইনে চামগুৰিৰ পৰা গৈ ধুবুৰী দেখা এটা দিছে মেটো আপডেট কি ধুবুৰীৰ চাওক বৰ্তমান আৰু অসমৰ ভিতৰতে আটাইতকৈ সৰ্বাধিক ভোটত যদি লিড লৈ আছে সেয়া হৈছে ৰকিবুল হুছেইন প্ৰায় এক লাখ ছয় হাজাৰ সাত নশ এসত্তৰটাৰ ভোটত বৰ্তমান অগ্ৰগতি লাভ কৰি আছে ৰকিবুল হুছেইনে আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে দ্বিতীয় স্থান নহয় প্ৰথম স্থানটো বাদেই দিয়ক দ্বিতীয় স্থান নহয় তৃতীয় স্থানত আছে জাভেদ ইছলাম অঁ তৃতীয় স্থান আছে বদৰুদ্দিন আজমল অৰ্থাৎ জাভেজ ইছলামেও পিছ পেলাইছে বৰ্তমান বদৰুদ্দিন আজমলক এতিয়া বদৰুদিন আজমলে প্ৰথম স্থানৰ কাৰণে নহয় দ্বিতীয় স্থানৰ কাৰণে যুঁজ কৰিবলৈ যুঁজ কৰিবলগীয়া হৈছে আপোনাৰ এন ডি এৰ যিগৰাকী প্ৰাৰ্থী বা অগপৰ যিগৰাকী প্ৰাৰ্থী জাভেদ ইছলামৰ সৈতে প্ৰায় তেওঁ ফিফটি এইট থাউজেণ্ড ভোটত ভোট লাভ কৰি আছে জাভেদ ইছলামে সমান্তৰালকৈ তাতকৈ দুহেজাৰ বা এহেজাৰ পিছ পৰি আছে বদৰুদ্দিন আজমল আৰু এই মুহূৰ্তত ডাঙৰ খবৰটো এইটোৱে যে আজমলৰ যি দুৰ্গ হিচাপে জনোৱা যাওঁ ধুবুৰী সেই ধুবুৰীত হয়তো ৰাজনৈতিক অঘটন ঘটিব পাৰে আৰু এক লাখৰো অধিক ভোটত আগবাঢ়ি যাব আমি আমি দেখিছোঁ যে আজমলৰ যিটো ৰাজনৈতিক যিটো তেওঁৰ স্থিতি হয় সেই স্থিতিটো অকণমান বেলেগ ধৰণৰ হৈছিলে সেই অঞ্চলৰ ৰাইজে তাত সন্দেহ কৰিবলৈ লৈছিলে যে আজমল আচলতে কাৰ এজেণ্ট হয় এই ধৰণৰ কথাবোৰ তাত ক্ৰিয়া কৰিছে আৰু কংগ্ৰেছে এইবাৰ সেই কথাটো ভালকৈ এক্সপ'জ কৰিবলৈ সক্ষম হৈছিলে আৰু যাৰ বাবে অসমৰ সৰ্বাধিক ভোটাৰ আছিলে এই সমষ্টিটোত হয় ছাব্বিছ লাখ সাত নয়ন শ্লাইটি ধুবুৰী মোৰ আপডেট আছে লেটেষ্ট যিটো মই ইলেকশ্যন কমিশ্যন পাইছোঁ এক লাখ পঁয়ষষ্ঠি হাজাৰ সাতশ তিয়াল্লিছটা ভোটত প্ৰায় পাইছে ৰখিবলৈ ইতিমধ্যে সেই লীড লাহে লাহে বৃদ্ধি হ'বলৈ গৈ আছে আৰু মই কৈছোঁৱে যে অসমৰ সৰ্বাধিক ভোটাৰ থকা সমষ্টি আছিলে ধুবুৰী আৰু এই ধুবুৰীত ইতিমধ্যে চৌবিশ লাখ পঞ্চাছ হাজাৰ একচল্লিছজন ভোটাৰে এইবাৰ ভোটাধিকাৰ সাব্যস্ত কৰিছিলে আৰু দেখা গৈছে যে আজমলে তেওঁ তেওঁ শক্তিশালী ৰূপত অৱতীৰ্ণ হ'ব পাৰিলেহেঁতেন কিন্তু তেওঁৰ ৰাজনৈতিক স্থিতিৰ বাবে আচলতে এই অৱস্থা হ'ল কাৰণ দেখা গৈছে যে মানকাচৰ আমিনুল ইছলাম এ ডি এফৰ বিধায়ক ধুবুৰী নজৰুলক এ ডি এফৰ বিধায়ক গৌৰীপুৰ নিজানুৰ ৰহমান এ ডি এফৰ বিধায়ক আৰু এক আছে পশ্চিম বিলাসীৰ পৰা ৰছিদ হাফিজ ৰছিদ আহমেদ আছে এগৰাকী ইউ ডি এফৰ বিধায়ক পূব বিলাসীৰ পৰা চামছুল হুদা এ ডি এফৰ বিধায়ক তৎস্বত্বেও কিন্তু এ আই ইউ ডি এফৰ যিগৰাকীয়ে সাংসদ তিনিবাৰৰ সাংসদ তেওঁ কিন্তু কোনো অস্তিত্ব ৰাখিব নোৱাৰিল নিজৰ অস্তিত্ব নিসন্দে এটা ডাঙৰ কথাটো হৈছে সেইটোৱেই যে তেওঁৰ যিটো ৰাজনৈতিক ভৱিষ্যতক লৈ এই মুহূৰ্তত প্ৰশ্নৰ অৱতাৰণা হৈছে যে এ আই ডি এফৰ কেৱল বদলুদিন আজমলৰ ৰাজনৈতিক ভৱিষ্যত নহয় ৰাজনৈতিক ভৱিষ্যতক লৈ কিন্তু প্ৰশ্ন উত্থাপন হৈছে এ আই ডি এফ এ আই ইউ ডি এফ যি আই এম ডি টি বাইন আইন বাতিলৰ পিছত গঠন বাৰুকৈয়ে মুখ ঠেকেচা খোৱাৰ দিশে অগ্ৰসৰ হৈছে আৰু সামগ্ৰিকভাৱে যদি আমি কওঁ যে ধৰ্মীয় সংখ্যালঘু ভোটাৰ যিটো আজমলৰ পক্ষত আছিল কিন্তু সেই আজমলক নগাঁৱত সমৰ্থন কৰা নাই সেই আজমলক কিন্তু ধুবুৰতো সমৰ্থন কৰা নাই